নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ, ষ্টুডিঅ'ত মই গীতাশ্ৰী। আজি পুনৰ আৰক্ষী থানাত হাজিৰ কৰা হৈছে সন্তোষ গুপ্তাক। হাজিৰ হ'বলৈ কোৱা হৈছে, জেৰা চলোৱা হৈছে সন্তোষ গুপ্তাক। নিশা ঘৰলৈ যাবলৈ দিয়া হৈছিল যিহেতু সন্তোষ গুপ্তাক, আজি পুনৰবাৰ মাতি পঠোৱা হৈছে থানাত। আজি জেৰা কৰা হৈছে দেৱযানী দাসৰ স্বামী অভিজিৎ দাসকো, আৰু ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেৱযানী দাসক। ঘটনা সন্দৰ্ভত ৰাজেশ গুপ্তা নামৰ এজনকো আটক কৰা হৈছে। সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে। দুজনক কালি আটক কৰিছিল আৰক্ষীয়ে। মহানগৰীত যি হত্যাকাণ্ড সংঘটিত হ'ল তাৰ পিছত ব্যাপক প্ৰতিক্ৰিয়া অব্যাহত আছে। ৰাজেশ গুপ্তা নামৰ এজনকো এই ঘটনাৰ সংক্ৰান্তত আটক কৰি সোধা পোছা কৰিছে আৰক্ষীয়ে। মহিলাগৰাকীক হত্যাৰ পাছত পেকেটত ভৰাই ৰান্ধনি ঘৰত ৰাখি থৈছিল মৃতদেহটো। ইতিমধ্যে দেৱযানীয়ে স্বীকাৰো কৰিছে সকলোখিনি কথা। নিশা আজাৰা থানাত ৰখা হৈছে দেৱযানী দাসক। তদন্ত বিপথে পৰিচালিত কৰাৰ চেষ্টা কৰিছিল দেৱযানীয়ে, আৰু ঘটনাৰ সময়ত ঘৰত নাছিল আন্তিমাৰ স্বামী সন্তোষ গুপ্তা। এইখিনি কথা জানিব পৰা গৈছে আৰক্ষীৰ ফালৰ পৰা। কিন্তু অতি নিৰ্মমভাৱে হত্যাৰ পিছত গোটেই ঘটনাটো গাত দিবলৈ প্লাষ্টিকেৰে মেৰিয়াই থোৱা হৈছিল মৃতদেহটো। আন্তিমা গুপ্তাৰ মৃতদেহ তেনেকৈ পাকঘৰত কেবিনেটৰ ভিতৰত সুমুৱাই ৰখা হৈছিল, আৰু গোটেই ঘটনা পোহৰ লৈ আহিল পিছদিনা। আজি পুনৰ আৰক্ষী থানাত হাজিৰ হ'বলৈ কোৱা হ'ল সন্তোষ গুপ্তাক। সন্তোষ গুপ্তা মৃত মহিলাগৰাকীৰ স্বামী। অৱশ্যে সেইখিনি সময়ত মানুহজন ঘৰত নাছিল বুলি জানিব পৰা গৈছে, কিন্তু নিশা ঘৰলৈ যাবলৈ যিহেতু দিয়া হৈছিল কালি জেৰাৰ অন্তত সন্তোষ গুপ্তাক, আজি পুনৰ জেৰা কৰিছে আৰক্ষীয়ে। থানাত জেৰা কৰা হৈছে আনহাতে দেৱযানী দাসৰ স্বামী অভিজিৎ দাসকো, আৰু ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে দেৱযানী দাসক। নিশা আজাৰা থানাত ৰখা হৈছে দেৱযানী দাসক। ঘটনা সন্দৰ্ভত ৰাজেশ গুপ্তা নামৰ এজনকো আটক কৰা হৈছে। মহানগৰীক এক জোকাৰি যোৱা এক চাঞ্চল্যকৰ হত্যাকাণ্ড। হত্যাৰ পাছত পেকেটত ভৰাই ৰান্ধনি ঘৰত সুমুৱাই ৰখা হৈছিল মৃতদেহটো। ইতিমধ্যে দেৱযানীয়ে স্বীকাৰো কৰিছে সকলোখিনি কথা, আৰু আমি জনাইছোৱে যে তদন্ত বিপথে পৰিচালিত কৰাৰ চেষ্টাৰ অভিযোগ দেৱযানীৰ বিৰুদ্ধে। ঘটনাৰ সময়ত ঘৰত নাছিল আন্তিমাৰ স্বামী সন্তোষ গুপ্তা। এই গোটেই ঘটনাটোত দেৱযানী দাসৰ ইনভলভমেণ্ট পাইছোঁ, আৰু আমি সেই কেছত তেওঁক এৰেষ্ট কৰিছোঁ। তেওঁলোকৰ কিবা কাজিয়া সূত্ৰপাতত এইটো ঘটনা ঘটে, আৰু বাকীখিনি কথা এতিয়া আমি সোধপোছ কৰি আছোঁ। তেওঁৱে গোটেই ঘটনাটোত তেওঁ হোৱাৰ পিছত তেওঁ লুকুৱাই ৰাখিবৰ কাৰণে তেওঁ এটা পেকেটত মেৰিয়াই তেওঁ সেই কিটচেনৰ কেবিনেটত ভৰাই ৰাখিছিলে, আৰু বেলেগ মানুহৰ কিবা ইনভলভমেণ্ট আছে সেই বস্তুখিনি আমি চাই আছোঁ। কিন্তু এতিয়ালৈকে আমি দেৱযানী দাসকে এই কেছলৈ গোটেই বস্তুটো দেৱযানী দাসে কৰা, তেওঁ স্বীকাৰ কৰিছে কথাখিনি। তেওঁৱে গোটেই বস্তুটোৰ পৰা মানে ডাইভাৰ্ট কৰিবৰ কাৰণে সেই কামখিনি কৰিছে, আৰু গোটেই বস্তুখিনি আমি লৈ আছোঁ। আৰু গোটেই বস্তুখিনি আমি কেনেধৰণে তাই কৰিছে গোটেই ছিকুৱেঞ্চখিনি আমি লৈ আছোঁ, আৰু যিহেতুকে তেওঁ এতিয়ালৈকে কনফেছ কৰিছে তেওঁ কৰিছে, সেইকাৰণে তেওঁক আমি কেছটো এৰেষ্ট কৰিছোঁ।